সৰুপথাৰৰ উৰিয়ামঘাট পাঁচঘৰীয়াত খাদ্যত বিষক্ৰিয়া। সৰুপথাৰ সমজিলাৰ উৰিয়ামঘাট পাঁচঘৰীয়া গাঁৱত সকামৰ জলপান খাই বিষক্ৰিয়া হৈ বহু লোক আক্ৰান্ত। উৰিয়ামঘাট পাঁচঘৰীয়া গাঁৱৰ পুষ্প গগৈৰ ঘৰত শনিবাৰে মাতৃৰ সকামত জলপান খোৱাৰ পিছতে অসুস্থ হৈ পৰে বহু লোক। জলপান খোৱা উৰিয়ামঘাট পাঁচঘৰীয়া নাওজানৰ কৈৰীগাঁও, বৰপথাৰ দয়ালপুৰ তুৰুংগাঁও আদি বিভিন্ন গাঁৱৰ লোক তথা আত্মীয় স্বজন আক্ৰান্ত হৈছে। সকামত জলপান খোৱা প্ৰায় সংখ্যক লোকৰে শৌচ, বমি, পেটৰ বিষ, মূৰৰ বিষ আদি ৰোগত আক্ৰান্ত হৈ বৰ্তমান সৰুপথাৰ সমূহীয়া চিকিৎসালয় উৰিয়ামঘাট আদৰ্শ চিকিৎসালয়ত ভৰ্তি হৈ আছে। সৰুপথাৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰত বৰ্তমানলৈকে 22 গৰাকী লোক চিকিৎসাধীন হৈ আছে। স্থানীয় ৰাইজৰ মতে সকামৰ জলপান হিচাপে দৈ, চিৰা, ক্ৰীম আদি খুৱাইছিল বুলি জনায় ভুক্তভোগীয়ে। সকামৰ জলপান হিচাপে দৈ, চিৰা, ক্ৰীম আদি খাইছিল বুলি জনায় ভুক্তভোগীয়ে। ইফালে আক্ৰান্তৰ খবৰ ল'বলৈ সৰুপথাৰ সমূহীয়া চিকিৎসালয়ত উপস্থিত হয় বিধায়ক বিশ্বজিৎ ফুকন। চিকিৎসা বিভাগক, উন্নত চিকিৎসা আৰু প্ৰশাসনক ঘটনাৰ তদন্ত কৰাৰ নিৰ্দেশ বিধায়কৰ। 22 জন সৰুপথাৰত, 18 জন উৰিয়ামঘাটত আৰু 1জনক উন্নত চিকিৎসাৰ কাৰণে গোলাঘাটলৈ প্ৰেৰণ কৰা হৈছে। আক্ৰান্ত হৈছে সৰ্বমুঠ 41 জনকৈ ব্যক্তি। কি এতিয়া মই গম পালোঁ যে ফুড পইজনিং কেছ কেইটামান আহিছে, লগে লগে মই হস্পিটেল আহিলোঁ। এতিয়া এনকোৱাৰি কৰি পিনি মই পালোঁ 22টা ফুড পইজনিং কেছ আহিছে। 22টাৰ আচলতে কি, যোৱাকালি পুষ্প গগৈ ঘৰত ৰাজাপুখুৰী পাঁচঘৰীয়া গাঁও, তেখেতলোকৰ তাত সকাম আছিলে। 11টামান বজাত আচলতে কি খোৱা বোৱাটো আৰম্ভ হৈছে, ৰাতিলৈ আৰম্ভ হৈছে বেমাৰবিলাক, ধৰক পায়খানা, বমি, জ্বৰ। এতিয়া আমাৰ ইয়াত 22টা কেছ আজি আহিছে। 22টা কেছৰ আমি 13টা এডমিশ্যন কৰিছোঁ আৰু তেখেতলোকক মই গোটেইখিনি চাই পিনি বমি, পায়খানা আৰু জ্বৰ তেখেতলোক আছিলে। আৰু ধৰক এতিয়া বমি পায়খানাটো কমিছে, জ্বৰটো অলপমান আছে, আৰু গোটেইখিনি চেলাইন বেজি যিখিনি আছে, যিখিনি পাব লাগে সেইখিনি ফ্ৰীকৈ আমি দি আছোঁ। আৰু মইতো আছোঁৱেই, আমাৰ ডাক্তৰো আছে, গোটেই ষ্টাফখিনি আছে, যিমান পাৰোঁ আমি চেষ্টা কৰি আছোঁ। এতিয়ালৈকে এটাও ৰেফাৰ কৰা নাই। ৰেফাৰ নকৰি পিনি আমি যদি ইয়াতে ট্ৰিটমেণ্ট কৰিব পাৰোঁ তেতিয়াহ'লে আমি সন্তোষ পাম। সৰুপথাৰৰ পৰা পৰাণ গোস্বামীৰ ৰিপৰ্ট, অসম আদিত্য।